ভিঙত বাঘৰ আতংকৰ আজিৰ দ্বিতীয়টো দিন। যোৱা মঙ্গলবাৰৰ পুৱাৰ পৰাই ধিঙৰ বিলতীয়াকৰ শিঙিমাৰী পথাৰত বাঘৰ উপস্থিতিৰ তথ্য লাভ কৰা পাছৰে পৰা বন বিভাগৰ লগতে আৰক্ষী প্ৰশাসনে বাঘটো টেংকুলাইজ কৰিবলৈ বাৰে বাৰে চেষ্টা অব্যাহত ৰাখিছিল যদিও সফল হ'ব নোৱাৰিলে। পাছত আজি বাঘটোৰ উপস্থিতি ধৰা পৰে ধিঙৰ আঠগাঁও আৰু ভকত গাঁৱৰ এখন পথাৰত। স্থানীয় লোকে বাঘৰ ভৰিৰ খোজ প্ৰত্যক্ষ কৰাৰ পাছত আজি পুৱাৰে পৰা বন বিভাগে ড্ৰোনৰ সহায়ত বাঘটো কোন ঠাইত আশ্ৰয় লৈ আছে সেই সন্দৰ্ভত অভিযান অব্যাহত ৰাখিছে যদিও বন বিভাগ আৰু প্ৰশাসনে বাঘটো কোন স্থানত আছে সেই সন্দৰ্ভত কোনো তথ্য লাভ কৰিবলৈ সক্ষম নহ'ল। দুই তিনিখন জে চি বিৰ সহায়ত দীৰ্ঘ সময় ধৰি বন বিভাগে ঘন জংঘলত অভিযান চলাইছে যদিও বাঘৰ উপস্থিতিৰ কোনো তথ্য লাভ নকৰিলে। বুধবাৰৰ দিনটোত বন বিভাগে বাঘৰ উপস্থিতি নিশ্চিত কৰিব নোৱাৰাৰ বিপৰীতে কিন্তু ধিঙৰ ৰাইজৰ মাজত অব্যাহত আছে বাঘৰ আতংক। ইপিনে বাঘৰ আতংকৰ বাবেই আজি স্থানীয় প্ৰশাসনে বন্ধ কৰে বুধবৰীয়া সাপ্তাহিক বজাৰখন। ভিমবাসী ৰাইজ ঘৰৰ পৰা ওলাব নোৱাৰা পৰিৱেশ হৈছে। চাৰি পাঁচজন ব্যক্তিক ইতিমধ্যে বাঘে আপোনাৰ জখম কৰিছে, আপোনালোক সকলোৱে জ্ঞাত হৈ আপোনাৰ ধৰি লওক আমাৰ অঞ্চলটো জনবসতিপূৰ্ণ অঞ্চল, বিশেষকৈ এই মুহূৰ্তত আমাৰ সকলো প্ৰায় আধা সংখ্যক মানুহেই কৃষিজীৱী মানুহ, পথাৰলৈ যাব লাগে। এতিয়া পথাৰত মাটি খেতি ৰোপণ কৰা সময় এই সময়তে আমি পথাৰলৈ যাব নোৱাৰা হৈ গৈছিলোঁ। আমাৰ গাঁৱৰ বেছি সংখ্যক মানুহেই কৃষক। আমাৰ বন বিভাগৰ প্ৰতি অনুৰোধ থাকিলে অতি সোনকালে যেন বাঘটো ইয়াৰ পৰা কায়ত্ব কৰি তেখেতসকলে হয় পিঞ্জৰাবদ্ধ কৰক নহ'লে ইয়াৰ পৰা আঁতৰাই লৈ যোৱাৰ ব্যৱস্থা কৰিবলৈকে আমি অনুৰোধ জনালোঁ। ধিঙৰ পৰা সাইদুল ইছলামৰ ৰিপৰ্ট, এনি ভাৰত 24। ৰব, আপুনি যে এটা অপৰাধ কৰিবলৈ গৈ আছে আপুনি জানেনে? এই নাবালিকা গৰাকীক এতিয়াই বিয়াত বহুৱাটো যে এটা অপৰাধ আপুনি জানেনে? অপৰাধ কেনেকৈ? মোৰ ছোৱালী, মোৰ কথা তুমি যিয়েই নোকোৱা ভূঞা, ১৮ বছৰৰ তলৰ যিকোনো কন্যা সন্তানৰ বিয়া দিলেই আইনগতভাৱে এক দণ্ডনীয় অপৰাধ। বিয়া দিয়াজন যিমান দায়ী, বিয়া পতাজনো সমানে দায়ী। এতিয়া তাই পঢ়া শুনা কৰাৰ বয়স, খেলা ধূলা কৰাৰ বয়স। তাইক খেলিবলৈ দিয়ক, পঢ়িবলৈ দিয়ক, আৰু চাব এদিন আপুনি তাইক লৈ গৌৰৱ অনুভৱ কৰিব পাৰিব। এতিয়াই তাইক সংসাৰৰ বোজা দি তাইৰ ভৱিষ্যত জীৱনটো অন্ধকাৰ কৰাৰ অধিকাৰ তোমাৰ জানো আছে? মোৰ ভুল হৈ গল মাজনী, মোক ক্ষমা কৰিবা। শিক্ষা লৰা ছোৱালী উভয়ৰে প্ৰাপ্য আৰু অধিকাৰ। আপোনাৰ কন্যা সন্তানক তাইৰ এই প্ৰাপ্যৰ পৰা বঞ্চিত নকৰাব। বাল্য বিবাহ ভাৰতীয় আইনৰ দ্বাৰা বিহিত এক দণ্ডনীয় অপৰাধ। এনে অপৰাধ কৰি আপোনাৰ কন্যা সন্তানৰ ভৱিষ্যত অন্ধকাৰৰ মাজলৈ ঠেলি নিদিব। এনি ভাৰত 24ৰ প্ৰথম প্ৰয়াস জুবিন গাৰ্গৰ গীতৰ প্ৰতিযোগিতা। জুবিনৰ গানে কি আনে? অডিশ্যনৰ বাবে যোগাযোগ কৰক 8638661821 আৰু 8812831556 নম্বৰত। এনি ভাৰত 24 উদ্যোগত এটা নতুন সংগীতৰ প্ৰতিযোগিতা আয়োজন কৰা হৈছে য'ত মোৰ গানৰ প্ৰতিযোগিতা হ'ব। আপোনালোকে তাত প্ৰতিযোগী হিচাপে আহিবলৈ পাৰিব আৰু মোৰ ফালৰ পৰা আন্তৰিক শুভকামনা জনাইছোঁ। আৰু অনুষ্ঠানটোৰ নাম হৈছে গানে কি আনে। সকলোকে মৰম জনাইছোঁ, সকলোৱে আহক, ইয়াত অংশগ্ৰহণ কৰক। থেংক ইউ ভেৰি মাছ, লাভ ইউ।